এবাৰ ঘোড়াগাড়ী অথবা গৰু গাড়ীত নহয় কইনা নিবলৈ অভিযন্তা দৰা আহিল সুসজ্জিত ই ৰিক্সাত উঠি। ই ৰিক্সাত কইনা নিবলৈ অহা দৰাক চাবলৈ ৰাইজৰ ভিৰ। নলবাৰীৰ বাটচৰৰ এখন বিয়াৰ নান্দনিক দৃশ্যই এতিয়া দৃষ্টিক আহিছে সকলোৰে। শুকুৰবাৰে বাটচৰত অনুষ্ঠিত হয় বিশিষ্ট সমাজকৰ্মী প্ৰয়াত আফজল আলী আৰু শিক্ষয়িত্ৰী হাজাৰা বেগমৰ জ্যেষ্ঠ কন্যা শাহিন শবনমৰ বিবাহ অনুষ্ঠান। আকৰ্ষণীয় বিবাহ মণ্ডপত ৰং বিৰঙৰ লাইটৰ লগতে আছিল এখন সুসজ্জিত গৰু গাড়ী। অসমীয়া সমাজৰ পৰা বিলুপ্ত হ'ব ধৰা গৰু গাড়ী দেখি উৎফুল্লিত হৈ পৰে অতিথিসকল। গৰু গাড়ীৰ কাষত চেলফি তোলে বিবাহ অনুষ্ঠানলৈ অহা অতিথিসকলেও। বিভিন্ন অতিথিৰ সমাগমেৰে বিয়াৰ নান্দনিক পৰিৱেশে প্ৰাণৱন্ত কৰি ৰখাৰ মাজতে আকৰ্ষণীয় হৈ পৰে বৰযাত্ৰীৰ বাহন। বিভিন্ন ৰঙী লাইটেৰে সজোৱা এই বিশেষ ই ৰিক্সাত উঠি আফাজুদ্দিন আহমেদ আৰু প্ৰয়াত নীলিমা বেগমৰ কনিষ্ঠ পুত্ৰ আৰিফুল হক আহিল কইনা নিবলৈ। দৰাৰ বাহনক দেখি সকলোৱে আনন্দিত হোৱাৰ লগতে দৰাৰ এই ব্যতিক্ৰমী চিন্তা এতিয়া সকলোৱে প্ৰশংসাই উপচাই পেলাইছে। নলবাৰীৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, অসম লাইভ 24।